আলফা স্বাধীনৰ মিয়ানমাৰৰ শিবিৰত এটা অতিকৈ হৃদয়বিদাৰক ঘটনা সংঘটিত হৈছে, এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। সংগঠনটোৰ অন্যতম শীৰ্ষ নেতাক মৃত্যুদণ্ড বিহিছে আলফা স্বাধীনে। লাচিত হাজৰিকা ওৰফে ব্ৰিগেডিয়াৰ ছেলিমক মৃত্যুদণ্ড দিয়া হৈছে। বৰ্ণালী চেতিয়া অসম নামৰ এগৰাকী সদস্যকো মৃত্যুদণ্ড দিয়াৰ খবৰ আহি পৰিছে। 20 ছেপ্টেম্বৰত এই ঘটনাটো সংঘটিত হৈছিল। আলফাই কি কাৰণত এই পদক্ষেপ ল'লে সেয়া তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে। 1990-91 চনতে আলফা যোগ দিছিল এগৰাকী লাচিত হাজৰিকাই। 2001 চনত পাকিস্তানৰ ISI শিবিৰত প্ৰশিক্ষণ লৈছিল। পাকিস্তানৰ ISI শিবিৰত প্ৰশিক্ষণ লোৱা অন্যতম শীৰ্ষ নেতা আছিল লাচিত। আলফা স্বাধীনৰ নিম্ন সদনৰ উপসভাপতিও আছিল ছেলিম ওৰফে লাচিত হাজৰিকা। ছেলিমৰ বিৰুদ্ধে সাংগঠনিক ক্ষমতা পদবীৰ অপব্যৱহাৰৰ অভিযোগ উত্থাপিত হৈছিল। কেম্পত 2 সদস্যক চৰম শাস্তি দিয়াৰ অভিযোগ, সংগঠনৰ শীৰ্ষতম নেতৃত্বক নজনোৱাকৈ চৰম শাস্তি দিয়াৰো অভিযোগ আছিল। লগতে চোৰাংচোৱা বাহিনীৰ সৈতে গুপুতে যোগাযোগ ৰক্ষা কৰাৰো অভিযোগ আছিল। আৰু তাৰে পৰিপ্ৰেক্ষিতত হয়তো মৃত্যুদণ্ড বিহা হ'ল। এইগৰাকী হৈছে যিগৰাকী মহিলাক মৃত্যুদণ্ড বিহা হৈছে, তেওঁকো মহিলাগৰাকীকো মৃত্যুদণ্ড বিহা হৈছে। আলফা স্বাধীনৰ শিবিৰত মৃত্যুদণ্ডক লৈ DCPয়ে টুইট কৰিছে। টুইটটো আমি কৈ দিছোঁ, এই হৃদয়বিদাৰক খবৰে সকলোকে চিন্তিত কৰিছে। যাৰ বাবে জীৱন গুৰুত্বপূৰ্ণ নহয় তেওঁৰ বাবে জীৱন শেষ নকৰিব, অসমৰ যুৱক যুৱতীলৈ অনুৰোধ কৰিছে জিপি সিঙে। এই টুইটটো কৰিছে। আৰু লগতে আমি আন এক কথা উল্লেখ কৰিব বিচাৰিছোঁ যে লাচিত হাজৰিকা ওৰফে ছেলিম তেওঁৰ মৃতদেহ বিচাৰিছে। তেওঁৰ পৰিয়ালৰ লোকে এই খবৰ পোৱাৰ মাত্ৰকে 20 ছেপ্টেম্বৰতে যিহেতু ঘটনাটো সংঘটিত হৈছিল, এগৰাকী হৈছে বৰ্ণালী অসম, এই বৰ্ণালী অসমকো মৃত্যুদণ্ড বিহা হৈছে। কিন্তু কাৰণটো এতিয়ালৈকে অহা নাই। কথা হৈছে যে লাচিত হাজৰিকাই যিহেতু 90 চনতে তেওঁ যোগদান কৰিছিল, গতিকে লাচিত হাজৰিকাৰ ক্ষমতাৰ অপব্যৱহাৰ কৰা বুলি কৈছে, চোৰাংচোৱাগিৰি কৰা বুলি কৈছে, আৰু সেই অভিযোগেৰে মৃত্যুদণ্ড বিহা হৈছে। আৰু DCP জিপি সিঙৰ টুইটটো আমি দেখুৱাইছোঁ। তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যে য'ত জীৱনৰ গুৰুত্ব নাই তাতেই জীৱন শেষ নকৰিব, অসমৰ যুৱক যুৱতীসকললৈ অনুৰোধ জনাইছে জিপি সিঙে। DCP জিপি সিঙৰ প্ৰতিক্ৰিয়া আমি যিটো টুইট, সেই টুইটটো এবাৰ দেখুৱাই দিছোঁ। এই টুইটত তেওঁ উল্লেখ কৰিছে আৰু তেওঁ আহ্বান জনাইছে, বিশেষকৈ যিসকল যুৱক যুৱতী। আমি দেখিবলৈ পাইছিলোঁ যে যোৱা 2টা কোভিডসৃষ্ট পৰিৱেশৰ পিছতে বহুকেইগৰাকী যুৱক যুৱতী আলফা স্বাধীনত যোগদান কৰিছে, আৰু সেই সময়ছোৱাতো পৰিয়ালৰ লোকে আহ্বান কৰিছিল, তেওঁলোকৰ নিজৰ সন্তানক ঘূৰাই বিচাৰিছিল। তাৰ মাজতে 2টা আন ঘটনাও সংঘটিত হৈছিল যে দুজনকৈ সদস্যক, নতুনকৈ যোগদান কৰা সদস্যক মৃত্যুদণ্ড বিহা হৈছিলে, কাৰণ তেওঁলোকে তাৰ পৰা পলাই আহিবলৈ চেষ্টা কৰিছিল। গতিকে এই গোটেইখিনি কথাৰ ওপৰত আচলতে ভিত্তি কৰিয়ে DCP জিপি সিঙে এই টুইটটো কৰিছে যে যুৱক যুৱতীসকলক আহ্বান কৰিছে, অভিভাৱকসকলক আহ্বান কৰিছে যাতে এটা সিদ্ধান্ত লোৱাৰ আগত কেইবাবাৰো ভাবক। আৰু লগতে আমি পুনৰ এবাৰ সেই প্ৰসংগলৈ আহিছোঁ যে যিটো ঘটনা সংঘটিত হ'ল মৰ্মান্তিক, হৃদয়বিদাৰক, কাৰণ কি কোনেও নাজানে। আমি আগ্ৰহাম সঞ্জীৱ লাহনৰ এক প্ৰতিবেদন। বিশ্বস্ত সহযোগী লাচিত হাজৰিকা ওৰফে ছেলিমক চূড়ান্ত শাস্তি প্ৰদান কৰিছে আলফা স্বাধীনৰ শিবিৰত। এই খবৰটো ইতিমধ্যে পাইছে লাচিতৰ পৰিয়ালে, লাচিত হাজৰিকাৰ পৰিয়ালে, ওৰফে ছেলিমৰ পৰিয়ালে। তাৰপিছতে দুখুনী মাতৃৰ দাবী যে দীৰ্ঘদিনে, প্ৰায় 35 বছৰে নিজ পুত্ৰৰ মুখ নেদেখা মাতৃয়ে সেই খবৰটো শুনাৰ পিছতে কিন্তু এটা কথা সজোৰে দাবী জনাইছে যে লাচিত হাজৰিকাক পুনৰ ঘূৰাই লাগে। কাৰণ লাচিত হাজৰিকাক ধৰি নিয়া হৈছিলে আলফাত যোগদান কৰিবৰ কাৰণে। এজন মেধাৱী ছাত্ৰ আছিলে লাচিত হাজৰিকা, কলেজলৈ গৈছিলে, খেলা ধূলা কৰিছিলে, আমাৰ অঞ্চলটোৰ ভিতৰতে এজন চোকা ল'ৰা আছিলে বুলি সকলোৱে জানে। 1988 চনত আলফাত যোগদান কৰিছিলেগৈ, কৰোৱাইছিলেগৈ। তাৰপিছত 1990 চনৰ পৰা লাচিত হাজৰিকাই একাধিক্ৰমে পৰেশ বৰুৱাৰ সংগত আছিলে, পৰেশ বৰুৱাৰ এজন বিশ্বস্ত সহযোগী হিচাপে কাম কৰিছিলে, আলফাৰ কাম কৰিছিলে। কিন্তু শেহতীয়াকৈ যিটো খবৰ পৰিয়ালে পালে বা আমি যিটো খবৰ ইতিমধ্যে দিবলগীয়া হৈছে যে লাচিত হাজৰিকাক চূড়ান্ত শাস্তি প্ৰদান কৰা হৈছে, অৰ্থাৎ আলফাই হত্যা কৰিছে আলফা স্বাধীনৰ শিবিৰত, হত্যা কৰা হৈছে লাচিত হাজৰিকা। এই খবৰটো সাধাৰণতে কোনো সহজভাৱে ল'ব পৰা নাই। আৰু লাচিত হাজৰিকাৰ মাতৃৰ লগত মই কথা পতাৰ যত্ন কৰিম যে 1990 চনৰ ঘটনা, 88 চনৰ ঘটনা, কলেজলৈ যাওঁতে ল'ৰাটো ধৰি লৈ গুচি গৈছিল আলফাই, নহয় জানো? আলফাই ধৰি নিছে, তাৰপৰা আলফাক কাম কৰালৈকে, আলফাক কাম কৰালৈকে এতিয়া অহা নাই নহয়, দেখা নাই নহয় ইমান দিনৰ পৰা, অকণমান এৰি দিয়া নাই, যোৱা দিনাৰ পৰা দেখাই নাই, ক'ত কি হৈছে ক'ত কি নাই হোৱা দেখা নাই, এতিয়া মোক ল'ৰা লাগে, ক'ত কি আছে মোৰ ল'ৰা লাগিবই,
সিহঁতি মাৰি পেলালেও লাগিব নেমাৰিলে খুৱাব নোৱাৰে যে কেলে নিছিলে দিব লাগে মোৰ ল'ৰা লাগে যে চাওক ল'ৰাটোক দেশৰ কাৰণে কাম কৰিম বুলি লৈ গৈছিলে আপোনালোককো চাগে খবৰ দিওঁতে তেনেকৈ দিছিলে নহয় জানো নাই দিয়া নাই দিয়া খবৰ নাই দিয়া কোনেও একো খবৰে নিদিলে কোনেও খবৰ দিয়া নাই ধৰিহে নিছে মানে তাহানি ঊনৈছশ নেযাওঁ বুলিছিলে হয় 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 ধৰি নিছে বলয় নিছে নেযাওঁ বুলি কৈছিলে ঊনৈছশ অষ্টাশী চনতে ঘৰৰ পৰা লৈ যোৱা ল'ৰাটোৰ পিছত একো খবৰ নাপায় লাষ্টত আজি খবৰটো পাইছে নহয় আজিহে খবৰ পাইছোঁ আজি খবৰ পাইছোঁ আৰু ল'ৰা দি দিয়ক মোক লাচিত হাজৰিকা মাতৃ লগত আছো তেখেতৰ এটা সজোৰ দাবী ভালকে নপঢ়া নুশুনা নিৰক্ষৰ মানুহ অনাখৰী মানুহ এটা কথা দাবী কৰিছে যে দেশৰ কাৰণে কাম কৰিছে বুলি কৰিবলৈ গৈছে বুলি কৈ সন্তুষ্টি লাভ কৰিছিলে কিন্তু এতিয়া সজোৰে দাবী জনাইছে যে নিছিলে নিছিলে ল'ৰাটোক কিয় হত্যা কৰিলে কোনে আলফা স্বাধীনক মানুহ হত্যা কৰাৰ অধিকাৰ দিলে ইমান কৰ্তৃত্ব কোনে দিলে ঈশ্বৰ নেকি তেওঁলোক তেওঁলোকে কিয় এটা ল'ৰাক কাম দীৰ্ঘদিন ধৰি আলফা স্বাধীনত কাম কৰি থকা এটা এজন কৰ্মীক কিয় হত্যা কৰিলে সেই প্ৰশ্নটো এই লাচিত হাজৰিকা মাতৃৰ আৰু এটা কথা দাবী কৰিছে যে মৃত অৱস্থাতে হওক বা জীৱিত অৱস্থাতে হওক বা মৃতদেহটো হ'লেও এই দুখনী মাতৃক কিন্তু আলফাই চমজাই দিব লাগিব সেই দাবীটো সঁজুৰিয়ে উপস্থাপন কৰিছে লাচিত হাজৰিকাৰ মাতৃয়ে